লোনলি চাইল্ড আছিলোঁ, মোৰ কোনো ফ্ৰেণ্ডছ নাছিল, মই নিজকে বহুত ডাঙৰ টপ চিজ বুলি ভাবিছিলোঁ আৰু ফৰটা মই চবতকৈ বেছি জানো তেনেকুৱা টাইপ এটিটিউড এটা আছে মোৰ, সেইকাৰণে কোনো মোক ভাল নাপায় ভাবি চিন্তি ক'বা হাই, কাৰণ চাজয়ে ওপৰৰ পৰা আহিছে যে এক ঘণ্টা পঞ্চল্লিছ মিনিট হাঁহিব পাব এনেকুৱা ছোৱালীক মই নিজে লাত মাৰি খেদাইছিলোঁ। পিপল গো ৱাহ এণ্ড নট ইল, দেট শ্বুড নট বি দ্য ৰিয়েকচন।